অসম স্কুল টেক ইনফ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু মোৰ ওৱান কে ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছে অৰ্থাৎ অসম স্কুল টেক ইনফো ইউটিউব চেনেলে ওৱান কে ছাবস্ক্ৰাইবাৰ ক্ৰছ কৰিছে আজিৰ ভিডিঅ'টোৰ জৰিয়তে মই অসমৰ যিসকল কৰ্মচাৰী আছে বা যিসকল এমপ্লয়ী আছে তেওঁলোকৰ কেইটামান প্ৰশ্ন উত্তৰ দিবৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ মোক দুই এজনে সুধিছে যে ফিন আছামত কেনেকৈ মোবাইল নাম্বাৰ চেঞ্জ কৰিব পৰা যায় ফিন আছামত কেনেকৈ ইমেইল আইডিটো ভেলিড বুলি দেখাব পৰা যায় বা ফিন আছামত কেনেকৈ ডিপেণ্ডেণ্টসকলক এড কৰিব পৰা যায় ডিলিট কৰিব পৰা যায় কেনেকৈ নিজৰ ইনফৰ্মেশ্যনখিনি ভেৰিফাই কৰাৰ পিছত এডিট কৰিব পাৰি বা সকলোবোৰ তথ্য শুদ্ধ থাকিলে কি কৰিব লাগিব ভেৰিফাই কেনেকৈ কৰিব লাগিব আদি প্ৰশ্নসমূহ কৰা হৈছে গতিকে এই গোটেই প্ৰশ্নসমূহৰ উত্তৰ দিবলৈ এই ভিডিঅ'টোৰ জৰিয়তে মই চেষ্টা কৰিম আশা কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব বুলি তো প্ৰথমতে আপোনালোকে ফিন আছামত যদি ৰেজিষ্টাৰ্ড হোৱা নাই আপোনালোকৰ যদি মোবাইল নাম্বাৰটো হওক বা জিমেইল নাম্বাৰটোৱেই হওক যদি ৰেজিষ্টাৰ কৰি লোৱা নাই তো আপুনি ৰেজিষ্টাৰ কৰিব আৰু ৰেজিষ্টাৰ কৰাৰ আগতে আপুনি যদি চৰকাৰী কৰ্মচাৰী হয় তেন্তে আপোনাৰ যিটো চৰকাৰী যিটো চেলাৰী একাউণ্ট আছে সেই চেলাৰী একাউণ্টটোত আপোনাৰ মোবাইল নাম্বাৰ কি আছে ইমেইল নাম্বাৰ কি আছে সেইবোৰ এবাৰ ভালদৰে চাই ল'ব আৰু আপোনাৰ একাউণ্ট নম্বৰটো যদি চেঞ্জ কৰিব বিচাৰে তেতিয়াহ'লে আপুনি একাউণ্ট নম্বৰটো চেঞ্জ কৰিবলৈ হ'লে ডি ডি অ'ৰ থ্ৰ' দি আপুনি কৰিব লাগিব সেইটো আপুনি নিজে কেতিয়াও নোৱাৰিব তাৰপিছত যদি মোবাইল নাম্বাৰো যদি চেঞ্জ কৰিবলগীয়া হয় তেতিয়া আপুনি পাৰ্চনেল ইনফৰ্মেশ্যনত গৈও চেঞ্জ কৰে তো মই আপোনালোকক প্ৰথমতে মোবাইল নাম্বাৰ কেনেকৈ চেঞ্জ কৰিব লাগে সেইটো দেখুৱাম তাৰ কাৰণে প্ৰথমতে আপোনালোকে ইয়াত লগ ইন হ'ব লাগিব আপোনাৰ মোবাইল নাম্বাৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰটো আৰু পাছপৰ্ট দি লগতে কেপচাৰটো ক্লিক কৰি আপুনি লগ ইন প্ৰথমতে হৈ ল'ব লগ ইন হোৱাৰ পিছত ইয়াত আপোনালোকৰ এটা এনেকুৱা ধৰণৰ ইণ্টাৰফেচ ওলাব য'ত আপোনাৰ পাৰ্চনেল ইনফৰ্মেশ্যন থাকিব আৰু বেলেগ বেলেগ ইনফৰ্মেশ্যন দেখা পোৱা যাব গতিকে পাৰ্চনেল ইনফৰ্মেশ্যন প্ৰথমতে আপুনি ক্লিক কৰিব ক্লিক করার পাছত আপনি লেফট হ্যান্ড সাইডত কিছুমান ইনফরমেশন দেখা পাইছে জেনেৰেল ইনফরমেশন আদার পার্সেনল ইনফরমেশন আইডেন্টি ইনফরমেশন মেডিকেল ৰিলেটেড ইনফরমেশন আর এড্রেস ডিটেইল জেনেৰেল যিটো ইনফরমেশন আছে তাতে আপনি মোবাইল নাম্বার দেখা পাব আর সেই মোবাইল নাম্বাৰটো এডিট করার এটা অপশন ইয়াত থাকিব আপনি যদি তাত ক্লিক করে ক্লিক লগে লগে করার ইন্টারফেস পাব দেখি পাইছে আপোনালোকে এই ইণ্টাৰফেচটোত ইয়াত আপোনাৰ নিউ মোবাইল নাম্বাৰটো দি দিব পাৰে নিউ মোবাইল নাম্বাৰটো ইয়াত এণ্ট্ৰি কৰাৰ পাছত তাত এটা অ' টি পি যাব আৰু অ' টি পিটো ভেৰিফাই কৰি দিয়াৰ লগে লগে আপোনাৰ নাম্বাৰটো চেঞ্জ হ'ব নাম্বাৰটো চেঞ্জ হোৱাৰ লগে লগে আপুনি ডি ডি অ'ক এই কথাটো অৱগত কৰাব যে আপুনি মোবাইল নাম্বাৰটো চেঞ্জ কৰিছে আৰু যদিও মোবাইল নাম্বাৰটো ইয়াত চেঞ্জ নহয় তেতিয়াও আপুনি ডি ডি অ'কে কণ্টেক্ট কৰিব লাগিব এইটো আছিল আপুনি কেনেকৈ আপোনাৰ মোবাইল নাম্বাৰ চেঞ্জ কৰিব কিছুমানে প্ৰশ্ন কৰে যে তেওঁলোকৰ যিটো মোবাইল নাম্বাৰ সেইটো ভেলিড হিচাপে দেখুওৱা নাই বা জিমেইলটো ভেলিড হিচাপে দেখুওৱা নাই শ্ব' কৰা নাই তো তাৰ কাৰণ হয়তো আপোনাৰ যিটো চেলাৰী একাউণ্ট থাকে সেই চেলাৰী একাউণ্টটোত আপোনাৰ যিটো ইনফৰ্মেশ্যন মোবাইল নাম্বাৰেই হওক বা জিমেইল নাম জি মেইলেই হওক সেইটো হয়তো ভালকৈ আপডেট কৰি দিয়া নাই সেইকাৰণে হয়তো আপোনাৰ সেইটো সমস্যা দেখা পোৱা গৈছে তাৰ পাছত যদি আপুনি আডাৰ পাৰ্চনেল ইনফৰ্মেশ্যনত যদি ক্লিক কৰে ক্লিক কৰাৰ লগে লগে ইয়াত আপোনাৰ ডিপেণ্ডেঞ্চৰ নাম সলনি বা ডিপেণ্ডেঞ্চৰ নাম এড বা সংযোগ কৰিব পাৰিব আৰু যদি ভুল হৈ আছে তেতিয়া আপুনি ঠিক কৰি ল'ব পাৰিব ইয়াত যদি ভেৰিফাই কৰা নাই যদি ভেৰিফাই কৰি থৈছে তেতিয়াহ'লে আপুনি ডি ডি অ'ৰ থ্ৰই দি বাকী কামখিনি কৰাব লাগিব কথাখিনিকেইটাই তো আপুনি ইয়াতেই যদি চাই আপুনি ভেৰিফাই কৰা নাই গতিকে ইয়াৰ অপশ্যন এটা দেখা পোৱা গৈছে ডিলিট অপশ্যন সেইটো তাৰপৰা আপুনি ডিলিট কৰিব পাৰে ডিলিট কৰি আকৌ আপুনি এড কৰিবলৈ হ'লে অলপ তললৈ যদি আহে তাত দেখা পাব আপোনাৰ ইয়াত নতুনকৈ নাম এণ্ট্ৰি কৰি দিব ৰিলেশ্যনশ্বিপটো দেখুৱাই দিব ডেট অফ বাৰ্থটো দি দিব যদি দিব্যাংগ হয় য়েছ যদি নহয় ন' কৰি পিনে আপুনি ইয়াত ছেভ অপশ্যনটোত ক্লিক কৰিব পাৰে নতুবা ভেৰিফাই কৰি দিব পাৰে যদি আপুনি সপোনটো সম্পূৰ্ণ তথ্যখিনি শুদ্ধ ৰূপত দিছে তেতিয়াহ'লে আপুনি ভেৰিফাই কৰি দিব আৰু ভেৰিফাই কৰাৰ পিছত হয়তো আপুনি তাত ইডিট কৰিব নোৱাৰিবও পাৰে গতিকে নি ইডিট কৰিব নোৱাৰিলে আকৌ আপুনি সেই দি দিয়ক এপ্লিকেশ্যন থ্ৰোৱেদি জনাব লাগিব যে মোৰ আৰু ডিপেণ্ডেণ্ট এটা এড কৰিব থাকি গ'ল আপুনি এইটো এড কৰাই দিয়ক এতিয়া আপুনি কোনটো ইনফৰমেশ্যন ইডিট কৰিব পাৰিব বা কোনটো নোৱাৰিব সেইটো মই দেখুৱাবলৈ হ'লে আপুনি অকণমান তলত স্ক্ৰল ডাউন কৰিব তাতে লিখা আছে এমপ্লয়ী ডিটেইল চেঞ্জ লিখাই আছে ডিটেইল চেঞ্জ আপুনি চেঞ্জ ইয়াত আহিলে অর্থাৎ যদি আপুনি ইয়াত যদি আহে তেতিয়া হলে আপুনি এনেকুৱা ধৰণৰ ইন্টারফেস পাব ইয়াতে যদি আপুনি ইয়াত অপশন কিছুমান দেখা পাব তাতে আপুনি ক্লিক চাব পাৰে যেটু গ্ৰীণ হৈ আছে সেইটো আপুনি এডিট কৰিব নোৱাৰিব কারণ সে ডিডিওর জড়িয়ে অলরেডি অলৰেডি ইয়াত এনেকুৱা দেখা দেখাব যে অলরেডি এপ্রুভ বাই ডিডিও অর্থাৎ ডিডিও এপ্রুভ কৰি দিলে যদি ডিডিও এপ্রুভ করা নাই সেইটুক আপনি কি করব পাৰিব এডিট পাৰিব বা আপডেট পাৰিব যদি কিবা ইনফরমেশন আপনি এডিট করব বিচার তো আপনি এই পঢ়ি লব লিখা আছে ইফ এনি অফ দা ডিটেইলস আৰ ফাউণ্ড টু বি কারেক্ট যদি কোনো একটা ডিটেইলস আছে দ্য এমপ্লয়ী শ্বুড নট ৰিচাবমিট দ্য চেঞ্জ ৰিকুৱেষ্ট টো দি দিও আপুনি দি দিয়ক আকৌ চেঞ্জ ৰিকুৱেষ্ট পঠিয়াব নোৱাৰে তেনে কৰিলেও হয়তো আপোনাৰ ইনভেলিট দেখাব বা বেলেগ কিবা সমস্যা আপোনাৰ দেখাব গতিকে আপুনি সেইটো নকৰিব যদিহে আপোনাৰ তথ্যবোৰ কাৰেক্ট আছে তাৰপিছত যদি আপুনি আপডেট কৰিবই বিচাৰে তেতিয়াহ'লে আপোনাৰ শুদ্ধ যিটো ডকুমেণ্টছ আছে সেই ডকুমেণ্টছটো ইয়াত আপলোড কৰি দিব যাতে ডি ডি অই যেতিয়া সেই ডকুমেণ্টছটো চাব আৰু আপুনি যিটো নাম্বাৰ এণ্ট্ৰি কৰিছে সেই নাম্বাৰটো কি কৰিব মেচ কৰিব তাৰপাছতহে এপ্ৰুভ কৰি পঠিয়াব তাৰপাছত কিছুমানে প্ৰশ্ন কৰে যে সকলোবোৰ তথ্য যদি ঠিকেই থাকে তেতিয়াহ'লে কি কৰিব লাগিব সকলোবোৰ যদি তথ্য ঠিকেই আছে তেতিয়াহ'লে আপোনালোকে কেৱল মাত্ৰ ভেৰিফাই অপশ্যনটোত গৈ ক্লিক কৰি দিব পাৰে বা সাবমিটু ডিডিও অপশনত ক্লিক কৰি দিব পাৰে দিবেন আপুনি যদি নাই কৰি লব পাৰে পারে পিছত সেই ডিডিও এপ্রুভ করে দিবা পিছত আপনি কিন্তু আকু এডিট কৰিব নোৱাৰিব গতিকে এই সর দিবৰ কাৰণে যে ভিডিওটি প্ৰস্তুত করেছিল ভিডিওটি ভাল পালে প্লিজ লাইক শেয়ার কমেণ্ট এটা কৰি দিব ভিডিওটি সম্পূর্ণ হিসাবে অশেষ ধন্যবাদ থ্যাংক ইউ ফর ওয়াচিং